আপনার স্বাগতম জানাইছো আমার আজির এটা নতুন ভিডিওত। বন্ধু বান্ধবী সকল, পি এম কিষাণ সম্মান নিধি নতুনকৈ আকৌ আৰম্ভ হৈছে। এই আঁচনিৰ জৰিয়তে আপুনি 10ৰ পৰা 2 লাখ টকাকৈ লোন ল'ব পাৰিব। আপুনি বেলেগৰ পৰা টকা ল'ব নালাগে। এতিয়া আপুনি ডাইৰেক্ট গভৰ্ণমেণ্টৰ পৰা আপুনি লোন ল'ব পাৰিব। 10,000ৰ পৰা 2 লাখ টকাকৈ আপুনি লোন ল'ব পাৰিব আৰু তাত আপুনি সুদ পৰিশোধ একো কৰিব নালাগে। আপুনি কেৱল মাত্ৰ যিমান ল'ব সেইখিনি আপুনি ঘূৰাই দিব লাগিব। চ' বন্ধুসকল, আজিৰ মূল ভিডিঅ'টো আৰম্ভ কৰিছো। আপোনালোকে পি এম সম্মান নিধি নতুন আঁচনিটোত কেনেকৈ আপোনালোকে লোনৰ বাবে অনলাইন আবেদন কৰিব পাৰিব, আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই ল'ব। প্ৰথম আপুনি আপোনাৰ মোবাইল ফোনত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি আপুনি গুগলৰ চাৰ্চ বাৰত ইয়াত আপুনি চাৰ্চ কৰিব পি এম সম্মান নিধি। এইখিনি লিখি আপুনি চাৰ্চ কৰিব পি এম সম্মান নিধি। আৰু আপোনাৰ সুবিধাৰ বাবে মই ভিডিঅ'ৰ ডেচক্ৰিপশ্যনত এই লিংক দি দিম। তাত ক্লিক কৰি আপুনি ডাইৰেক্ট এইটো পেজলৈ আহিব পাৰিব। তাৰপাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব, আপুনি ইয়াত চাব পাৰিব। ইয়াত দিয়া আছে এপ্লাই লোন 10K আৰু লিখা আছে এপ্লাই লোন 20K। ইয়াৰ পাছত লিখা আছে এপ্লাই লোন 50K। তাৰপাছত লিখা আছে এপ্লাই লোৰ কম লোন লিখা আছে। চ' বন্ধুসকল, যদি আপোনালোকে 2 লাখ টকা লোন ল'ব বিচাৰে তেন্তে ইয়াত লিখা আছে এপ্লাই লোৰ কম লোন লিখা আছে। ইয়াত ক্লিক কৰি আপুনি 2 লাখ টকা লোন ল'ব পাৰিব। তাৰপাছত ইয়াত আপুনি চাব পাৰিব, ইয়াত দিয়া আছে এপ্লাই লোন আসাম এণ্ড মেঘালয়। এই দুটা ষ্টেটত এই আঁচনিৰ জৰিয়তে আপোনালোকে লোন ল'ব পাৰিব। তাৰপাছত ইয়াত আপুনি চাব পাৰিব এপ্লাই লোন 10K। আপুনি 10,000 টকাৰ পৰা আপুনি 2 লাখ টকাকৈ লোন ল'ব পাৰিব ইয়াৰ পৰা। আৰু ইয়াত এই আঁচনিত কিমান মানুহে লোন লৈছে ইয়াত আপোনালোকে চাব পাৰিব। ইয়াত দিয়া আছে এলিজিবিলি এপ্লিকেশ্যন, ইয়াত আপুনি চাব পাৰিব কিমান মানুহে লৈছে। তাৰপাছত কিমান মানুহে ৰিটাৰ্ণ কৰিছে ইয়াত আপুনি চাব পাৰিব। ৰিটাৰ্ণেড বাই বেংক, ইয়াৰ পাছত লোন ৰিপিট লিখা আছে ইয়াত আপুনি চাব পাৰিব। সম্পূৰ্ণ ডাছবোৰ্ড ইয়াত দিয়া আছে, আপুনি গোটেইখিনি পঢ়ি চাব পাৰিব ইয়াত কিমান মানুহে লোন লৈছে ইয়াৰ পৰা আৰু কিমান মানুহে ঘূৰাই দিছে। ইয়াত আপুনি সুদ হিচাপত বেলেগ এক্সট্ৰা পইচা আপোনাক দিব নালাগে। ইয়াত আপুনি যিমান ল'ব সেইখিনি ঘূৰাই দিব লাগিব। তাৰপাছত ইয়াত আপুনি চাব পাৰিব ইয়াত আপোনাৰ কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব। কেৱল মাত্ৰ আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে মোবাইল নম্বৰটো লিংক লাগিব। ইয়াত আপুনি চাব পাৰিব মেক শ্বৰ ইয়াৰ মোবাইল নম্বৰ ইজ লিংকড টু ইয়াৰ আধাৰ। আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে মোবাইল নম্বৰটো লিংক লাগিব আৰু আপোনাৰ আধাৰ কাৰ্ড পেন কাৰ্ডখন লাগিব। তাৰপাছত আপোনালোকে এই লোনৰ বাবে অনলাইন আবেদন কৰিব পাৰিব। চ' বন্ধুসকল, যদি আপোনাৰ লোন লাগে তেন্তে আপোনালোকে নিশ্চয় কমেণ্টত জনাব আৰু মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাই দিম যে আপোনালোকে ইয়াত এই আঁচনিৰ জৰিয়তে আপোনালোকে লোন কেনেকৈ অনলাইন আবেদন কৰিব পাৰিব, কিমান টকাৰ। চ' বন্ধুসকল, আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল। আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে। যদি আপোনাৰ লোন লাগে তেন্তে আপুনি কমেণ্টত জনাব, মই নেক্সট ভিডিঅ'ত আপোনালোকক জনাই দিম যে আপোনালোকে কেনেকৈ লোন এপ্লাই কৰিব পাৰিব, এই ৱেবছাইটত আপোনালোকে কেনেকৈ লোনৰ বাবে আবেদন কৰিব পাৰিব, এইটো গভৰ্ণমেণ্টৰ পৰা মুকলি কৰা হৈছে। চ' বন্ধুসকল, আজিৰ মূল ভিডিঅ'ত এইখিনি আছে।